মৃণাল শইকীয়াই কেনেদৰে কোনে কি সোধাতে গৌৰৱ গগৈক শুভেচ্ছা দিছে সেইটোহে চাবলগীয়া কথা ৰাজনীতিৰ ক্ষেত্ৰত যিকোনো এজন ব্যক্তিয়ে এতিয়া আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে বিভিন্ন ৰাজ্যত বিভিন্ন চৰকাৰ হৈছে সেই চৰকাৰৰ মুখ্যমন্ত্ৰীলৈতো তেখেতে শুভেচ্ছা জনাইছে গতিকে তেখেতৰ মৃণাল শইকীয়া এগৰাকী বিধায়ক আৰু তেখেতৰ কাষতে যোৰহাট সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈ অহাৰ কাৰণে তেখেতক এটা শুভেচ্ছা জনোৱাটো এইটো সৌজন্যতামূলক এটা কথা গতিকে তাত বিশেষ ধৰিবলগীয়া কথাটো নাই কিন্তু সেই কথাখিনিয়ে তেওঁ দল টেগ কৰিব নেকি বা দলত নাথাকিব নেকি কথাটো নুসুচায় কিন্তু এইবিলাক কথাত কোনোবাই মন্তব্য দিব তাৰ ওপৰত আমি আৰু মন্তব্য দিম সেই তেনেকুৱা বিতৰ্ক কৰাৰ মোৰ ইচ্ছা নাই এই কথাখিনি ময়ো কিছুদিন আগতে কৈছিলোঁ ময়ো কৈছিলোঁ কথাটোত নহয় জানো সেইটো হয়তো কাৰণ যোৰহাট সমষ্টিত দহটা সমষ্টি আছে বিধানসভা আছে তাৰে মাত্ৰ মাজুলীতহে বিজেপিয়ে লীড অলপ পাইছে কিন্তু সেই সমষ্টিটোত যোৰহাট সমষ্টিত আমাৰ প্ৰায়গৰাকীয়ে মন্ত্ৰীয়ে তাত প্ৰচাৰ চলাইছে প্ৰধানমন্ত্ৰীও আহিছে মুখ্যমন্ত্ৰী বহুবাৰ গৈছে তাৰপিছতো নিজিকিল জিকাৰ কাৰণে চেষ্টা অপ্ৰাণ কৰিছিল কিন্তু নিজিকিল নিজিকিল তেওঁলোকৰ ৰণ কৌশলৰ লগত হয়তো আমাৰ কিবা তালমিল নহ'ল বা তেওঁ যি কৌশল লৈছিল আমি সেই কৌশলটো বুজিয়েই নাপালোঁ এনেই ডাঙৰ ডাঙৰ মিটিং পাতিয়েই আমি সন্তুষ্ট থাকিলোঁ গতিকে এই কথা বতৰাবোৰৰ ওপৰতহে জিকা নিজিকাৰ কথাটো নিৰ্ভৰ কৰে গতিকে বা আমাৰ ৰণকৌশল প্ৰস্তুত কৰাসকলে হয়তো তেওঁক বেছি অৱজ্ঞা কৰিলে আৰু আন এটা কথা যোৰহাট সমষ্টিটোত যিহেতু শিক্ষিত মানুহ বেছি আছে গতিকে এই তুচ্ছ তাচল্য ভৰা বক্তব্যৰে কাৰোবাক সৰু কৰিব গ'লে মানুহৰ গাত লাগে আৰু সেইটোৱে হয়তো আমাৰ হিতে বিপৰীত কাল হোৱা যেন এটা অনুমান হয় বুলি আমি ভাবিছোঁ মই নাই নাই মানে আমি দুপৰীয়া ভাত সাঁজো সদায় দুপৰীয়া দুটা বজাত খাব নাপাওঁ গতিকে মাননীয় ৰাজ্যিক সভাপতি মহোদয়ে কৈছে চাৰি জুনৰ পিছত চাৰি তাৰিখ কালি গ'লহে কেন্দ্ৰত আমাৰ দলৰ চৰকাৰ গঠন কৰিব ইয়াত মিত্ৰজোঁটৰ এঘাৰটা তেখেতৰ নেতৃত্বত পাইছে গতিকে চাৰি জুনৰ পিছত মানে আজি নহয় আৰু কিছুদিনলৈ হ'ব তেখেতসকলে যি কৰে সেইটো ক'ব মোৰ ক'ব লগা কথাখিনি মই কৈছোঁ দলৰ এজন কাৰ্যকৰ্তা হিচাপে মোৰ কথাখিনি যদি অনুভৱ কৰে বুজিবলৈ চেষ্টা কৰে তেনেহ'লে ভাল কথা আৰু নহ'লেও কথাটো নাই যদি মোৰ ওপৰত কোনোবা ধৰণৰ শাস্তিমূলক ব্যৱস্থা লয় তাৰ কাৰণে মোৰ কোনো দ্বিধাবোধ নাই কাৰণ আমি দেখিছোঁ ভাৰতবৰ্ষৰ ৰাজনীতিত যে এটা ৰাজনীতি কৰিয়ে মানুহ বিশেষ সফল হোৱা নাই গতিকে আমাক যদি আমি কৰিম বুলি ভাবি আছোঁ কৈছোঁৱেই মই বহু ক্ষেত্ৰত কৈছোঁ যে বিজেপি দলত মই নিষ্ঠা সহকাৰে কাম কৰাৰ কাৰণে প্ৰস্তুত আছোঁ যদি দায়িত্ব নিদিয়ে যদি দলৰ পৰা উলিয়াই দিয়ে সেইটো তেওঁলোকৰ কথা মোৰ কথাটো নহয় তে তেতিয়া আমি আৰু বহি থাকিম কিন্তু আমিতো আপোনালোকে জানেই নলবাৰীৰ মানুহে জানেই মই কেনেদৰে ভাৰতীয় জনতা পাৰ্টীৰ সংগঠন কৰিছিলোঁ এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ সংগঠনত মই যদি সুবিধা নাপাওঁ আই ইন ঠাইত কৰিব লাগিব সেইটো আৰু দেখাদেখি কথা দল বুলি কথা কোৱা নাই মই ধাপলি মেলাৰ কথাও অহা নাই ধাপলি মেলাৰ অৰ্থটো বেলেগ মোৰ কথাটো আছে যে মই যিহেতু এটা সংগঠন কৰি দলটোক শক্তিশালী কৰি চৰকাৰ অনাত পৰ্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিলোঁ সেই দলটোত এতিয়া আমাৰ স্বৰ্ণীল সময় সেই সময়ত যদি কাম কৰিব নাপাওঁ মনত এতিয়া অলপ দুখ লাগে যে আমি যিবিলাকক এৰাই চলিছিলোঁ তেওঁলোকে এতিয়া আমাৰ নেতৃত্ব লৈছে তেওঁলোকে এতিয়া আমাক পূৰা বাহিৰ কৰি দিছে সেই কথাটো আমাৰ অকণমান লাগিব আৰু মোৰেই নহয় সেইটো সমগ্ৰ অসমত তেনেকুৱা হৈছে আৰু হোৱাৰ ফলত মানুহৰ মনত চিন্তা হৈছে যি এনেকৈ থাকিব নেকি দল আমি কৈছোঁ যে এনেকৈতো থাকিব নালাগে কাৰণ ইতিহাসৰ পৰা শিক্ষা ল'ব লাগে আজি আমি তৃতীয়বাৰৰ কাৰণে চৰকাৰ গঠন কৰিছোঁ সঁচা কিন্তু যোৱাবাৰ আমি তিনিশ তিনি পাইছিলোঁ এইবাৰতো তিনিশ তিনি পোৱা নাই গতিকে আমাৰ কিছু অৱনমিত হৈছে গতিকে ইয়াৰ পাছত যদি নেতৃত্বই সেই একেই ডাংকেৰে ডাংক মৰা কথাৰে চলে বা আমাক এৰি হ'লেও চলিব পাৰে তেনেহ'লে মানে তেওঁলোকে ভবা কথা মতে তেওঁলোকে কাম কৰিব কিন্তু সেইমতে চলিলে যে নহয় সেইটো প্ৰমাণ এইবাৰ নিৰ্বাচনতে পাইছে আৰু এটা অতি গুৰুত্বপূৰ্ণ কথা যে দেশৰ মাননীয় যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া বাৰানসীৰ পৰা নিৰ্বাচিত হৈছে আৰু তেওঁ নিৰ্বাচিত হোৱা সমষ্টিটোত আমাৰ সাধাৰণ লোকসভা সমষ্টিবিলাকত যিমান কৰিছে তাতকৈ দহ গুণ বেছি কাম কৰাৰ পিছতো তেখেতে কিন্তু মাত্ৰ ডেৰ লাখ ভোটৰ ব্যৱধানতে জয়ী হৈছে গতিকে এইটো কিন্তু অতি চিন্তনীয় বিষয় মই সেই কথাটো এজন ৰাজনৈতিক কৰ্মী হিচাপে মই অনুভৱ কৰোঁ দেশৰ মাননীয় গৃহমন্ত্ৰী ডীয়ে চাৰে চাৰি লাখ ভোটৰ ব্যৱধানত জয়ী হৈছে আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে ডেৰ লাখ মাত্ৰ ভোটত জয়ী হৈছে গতিকে এইটোৱে কি সূচায় মই নহয় মোৰ নেতৃত্বই নাভাবিব পাৰে কিন্তু ৰাইজে ভাবিব এইটো যে এটা পৰিৱৰ্তনৰ ইংগিত সেই কথাটো সৰ্বসাধাৰণে বুজি পাইছে আৰু সেইকাৰণে আমি আহ্বান জনাইছোঁ যাতে সকলোকে লৈ দলটো পুনৰ গঠিত কৰি আমি ছাব্বিছত চৰকাৰ গঠন কৰিব পাৰোঁ যদি সকলোকে নলয় তেনেহ'লেতো আমাৰ ক'ব লগা কথাটো নাই কাৰণ নেতৃত্বটো এতিয়া মই নাই মোৰ মানুহ নাই গতিকে তেওঁলোকে যিভাৱে লয় যেনেদৰে কৰে তেনেদৰে দলটো চলিব কিন্তু সকলোৰেতো এটা স্বাধীন সত্তা আছে গতিকে আমিও তেনেদৰে ব্যৱস্থা ল'ম বুলি ভাবিছোঁ চিন্তা নিশ্চয় কৰা হ'ব কাৰণ আমাৰ শক্তি আমাৰ ক্ষমতা বা আমাৰ কৰ্ম কৌশল সেইবিলাকতো আৰু অথলেদি যাব যাব দিব নোৱাৰি ইয়াৰ ব্যৱহাৰ নিশ্চয় ক'ৰবাত নহয় ক'ৰবাত হ'ব আৰু